সমগ্র বিশ্বতে বিশ্ব পরিবেশ আইন হিসেবে পালন করা হয়। আমি সকলোৱে জানো যে বৰ্তমান পৃথিৱীত গছ গছনিৰ সংখ্যা নিচেই কম। বছৰি তাৰে প্ৰায় আধা এভাগ গছ গছনি কাটি তৈলম কৰে, ফলত পৃথিৱীত নানান সমস্যাৰ সৃষ্টি কৰে। তাৰ লগত সংগতি ৰাখি আজি এই গ্ৰীণ পাৰ্লিয়ামেণ্ট অনুষ্ঠানটো অনুষ্ঠিত কৰা হৈছে, য'ত নৱম, দশম আৰু দ্বাদশ শ্ৰেণীৰ গীতাঞ্জলি বৈশ্য, সামিয়া বেগম, মিহা বৈশ্য, সুস্মিতা বৈশ্য, বলি দাস, পনস্তি ডেকা, বিউটি বেগম, ৰসেহৰ দাস আৰু প্ৰীতি দাস এইকেইগৰাকী ছাত্ৰ ছাত্ৰীয়ে বক্তব্য প্ৰদান কৰিব। এই অনুষ্ঠানটো চলাই নিবৰ বাবে আমাৰ বিদ্যালয়ৰ ছাত্ৰী প্ৰেৰণা বৈশ্য অনুৰোধ জনালোঁ, লগতে ইয়াৰ আগৰ কাৰ্যসূচী তেওঁৰ হাততে অৰ্পণ কৰিলোঁ। ধন্যবাদ। নমস্কাৰ। আজি দদৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ মহোদয়, সন্মানীয় অতিথিবৃন্দ, পৰিচালনা সমিতিৰ সভাপতি মহোদয়, মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, মাননীয় বিশিষ্ট নাগৰিকসকল আৰু মোৰ মৰমৰ দাদা বাইদেউ ভাইটি ভণ্টিসকল, আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস। আজিৰ দিনটোত সমগ্ৰ বিশ্বতেই এই দিৱস উদযাপিত হৈছে। আমি আটাইয়ে জানো যে এই বছৰৰ বিশ্ব পৰিৱেশ দিৱসৰ থিমটো হৈছে প্লাষ্টিক প্ৰদূষণ, অৰ্থাৎ প্লাষ্টিক প্ৰদূষণ প্ৰতিহত কৰা। আপোনালোকে জানি আচৰিত হ'ব যে বিশ্বৰ প্ৰতি বছৰে প্ৰায় 500 মিলিয়ন প্লাষ্টিক বেগ ব্যৱহাৰ কৰে। বছৰি 8 মিলিয়ন টন প্লাষ্টিক আৱৰ্জনা সাগৰত জমা হয়। বিগত 100 বছৰ যিমান প্লাষ্টিক প্ৰদূষণ হৈছিল তাতোকৈ বেছি প্লাষ্টিক প্ৰদূষণ হৈছে যোৱাটো দশকত। প্লাষ্টিক প্ৰতিৰোধৰ বাবে বিৰাট নাগৰিক আন্দোলনৰ প্ৰয়োজন হৈছে। যাহতম এতিয়া আমি আমাৰ সেউজ সদন আৰম্ভ কৰিবলৈ ওলাইছো। আমাৰ সদনৰ আলোচ্য বিষয় হৈছে মানৱসৃষ্ট প্ৰদূষণ। আমাৰ এই সদনত ভাগ লোৱা মোৰ সভাপতিসকলক মই পৰিচয় কৰি দিবলৈ ওলাইছো। 1 নম্বৰ বক্তৃতা হিচাপে মই নৱমৰ শ্ৰেণীৰ ছাত্ৰী গীতাঞ্জলি বৈশ্য, আৰু 2 নম্বৰ বক্তা হৈছে সামিয়া বেগম, নৱমৰ শ্ৰেণী। তৃতীয়গৰাকী বক্তা হৈছে নৱমৰ শ্ৰেণীৰে মিহা বৈশ্য, আৰু চতুৰ্থগৰাকী বক্তা হৈছে মোৰ সহপাঠী দশমমান শ্ৰেণীৰ ছাত্ৰী সুস্মিতা বৈশ্য, পঞ্চমগৰাকী বক্তা হৈছে দশমমান শ্ৰেণীৰ ছাত্ৰী মোৰ সহপাঠী বলি দাস, ষষ্ঠগৰাকী বক্তা হৈছে বনশ্ৰী ৰেখা, দশমমান শ্ৰেণীৰে ছাত্ৰী, আৰু সপ্তমগৰাকী বক্তা হৈছে আমাৰ বিদ্যালয়ৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰী বিউটি বেগম, অষ্টমগৰাকী বক্তা হৈছে ৰাজশেখৰ দাস, আমাৰ বিদ্যালয়ৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰী, আৰু একেবাৰে শেষৰ আমাৰ বিদ্যালয়ৰ শেষৰ গৰাকী বক্তা হৈছে আমাৰ বিদ্যালয়ৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰী প্ৰীতি দাস। এতিয়া মই